Good morning, everyone. Ki khobor apnalukor? Hahi. To moi camera tu lobole golu aro tai etia ki koise dekhise. Moi asolte aji mokrajal eruabo loisu ghortut bohut mokrajal hoise aro bohut din sofa kora hua nai. To bhabilu mokrajal মানে সফা কৰি আছিলোঁ তেনেকুৱাতে ভাবিলোঁ যে মই আচলতে অপেনিংটো লৈ লওঁ আদাৰৱাইজ মানে থাকি যায় বহুত দিন এনেকুৱা হয় যে আজি ব্লগ কৰিম এনেকৈ কৰোঁতে কৰোঁতে দিনটো পাৰ হৈ যায় কেমেৰাটো হাতত লোৱা নহয় তো সেইকাৰণে তো ফ্ৰেণ্ডছ ইমান মকৰাজাল হৈছে তো হাই নালাগে জান মানে কামবিলাক ভালকৈ চিজিলকৈ ক'ত কৰিবলৈ পাম কত সিজিলকে করব পাম আমার বাইদয়ে মানে হদাই দিগদার করে দিয়াসুন দিয়া তুমি দিয়া মো তুমি না লাগে তো হেটুয়ে তেতিয়া হলে মকরাজাল ব্লক সফা করু আর ক্যামেরাটো হাতে তুলি লৈছো যেতিয়া জিমানখিনি পারু ব্লক করি যাবলৈ চেষ্টা করিম তো হাহি আহা সবকে হাই কই দিয়া আর গুড মর্নিং কই দিয়া আর হাই ফ্রেন্ড ওয়েলকাম টু মাই চ্যানেল আর সব মই হদাই তুমি লাজে পাব লাগে এইটো দেখাব কাৰণে হা তুমি ইমান ডাঙৰ ছোৱালী তুমি যে ডাইপাৰ পিন্ধা লাজ নাই তোমাৰ আৰু বটলত দুধো খাওঁ কি বটলত দুধো খাওঁ এতিয়া তুমি ভাল কাম কৰা নে বেয়া কাম কৰা বেয়া কাম তো বেয়া কাম বুলি জানা তথাপিও তুমি কৈছা হা তো ইমান ডাঙৰ হ'ল এৰুৱাবলৈ আমিও অলপ অলপ চেষ্টা কৰিছোঁ কিন্তু কি হয় ৰাতি আচলতে এইটো আমাৰ গাতে দুখ তাই চেষ্টা মানে যদি আমি ইচ্ছা কৰোঁ তাইক এদিন বা দুদিন বা এসপ্তাহতে এৰুৱাব পাৰোঁ বস্তুটো কিন্তু এৰুৱা নাই লাহে লাহে নিজে এৰিব বুলি তো সেয়াই দিয়া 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 তো মই তেতিয়াহ'লে চফা কৰি লওঁ হেল্ল' ফ্ৰেণ্ডছ মামীয়ে তাতে সেই ঝাৰু মাৰি আছে আৰু মই কিবা এটা আপোনাক কথা পাতিম চাওক যদি আপুনি স্পাইডাৰক স্পাইডাৰে আপোনাৰ ভৰিত কাটিব ন তেতিয়া যে আপুনি নিজে স্পাইডাৰমেন হৈ যাব তো বেসিকালি স্পাইডারম্যান কেতিয়াবা আহি যায় পাপায়ে মোর সাইকেলটো ঠিক করে দিলে এটু এটা আর এটু এটা দেখিল যোনটো হে কাগজ আছিল এটু এড়াই দিলে আর এটু আর এটা পাইডেল আৰু এটা পাইডেল বদমাস তুমি চান্স লাগে ন অকল কেমেৰাটো হাতত তুলি লবলে হা আন্ধাৰ হৈ গৈছে মই এফালে কৰি আছো আৰু তুমি এবোৰ কৰি আছা আমাৰ হাঁহি আজিকালি একদম মানে কেমেৰালে এক চিকুটো ভয় নাখায় একদম চান্স লাগে তাই কেমেৰাটো উঠাই লবলে বহুত ভাল পায় তাই কথা পাতি বহুত কেমেৰা ফ্ৰেণ্ডলি হৈ গ'ল গমে পাইছে আপোনালোকে তাই একদমেই ভয় চয় নাই আৰু ইমান ভাল পায় তাই কথা পাতি মোৰ এইটোৱে ভাল লাগে যে তাই মানে ইণ্টাৰেক্ট কৰি খুব ভাল পায় কেমেৰা হওক বা মানুহে হওক মানে যেতিয়াই ঘৰত কোনোবা যদি আলহী আহে বা যিকোনো মানুহ অচিনাকি বুলি মানে কিছুমান ল'ৰা ছোৱালীয়ে সংকোচ কৰে তাই সেই ভাৱটো নাইকিয়া হ'ল একো সংকোচ নকৰে সবর লগতে ধুনিয়াকে কথা পাতে তো সেইটো কাৰণে মোৰ ভালেই লাগে থ্যাংকফুলি তো হেয়াই প্ৰায় সফা মকৰা সফা হৈ গ'ল এতিয়া ঘৰটো হাৰি লওঁ হাঁহি উৎপাত নকৰিবা বোলে এতিয়া ঘৰ হাৰোঁ এতিয়া তুমি কেমেৰা নল'বা কিন্তু তো ফ্ৰেণ্ডছ আপোনালোকক লগ পাই আছোঁ মই গা পা ধুই লওঁ ভালকৈ চফা হৈ লওঁ তাৰপিছত লগ পাই আছোঁ এতিয়া গোটেই ঘৰটো চফা কৰিব লাগিব দৌড়া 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 দ
फ्रेंड्स आमार गापा धुआ हो गल हाँ धुले मैं धुलो और आम इतना आम खाने बहिशो साउते साउते आम सीजन शेक हो गल फ्रेमे नहयगे तो हेय मैं कह आसोते साउते साउते आम सीजन शेष हो गल लकडाउनते आम इन खा नहले लकडाउनते एबार सब बस्तुव लकडाउनते शेष हो गल लकडाउनते आरम्भ हल लकडाउनते शेष हल ने कि कह तो इतना आम खा लो तार पिछते दुपरिया आको लांच बनाबले आछे आम खाई किन्तु इमान टेगा आनिसे पापा ए फ्रेंड्स टेगा आनिसे आमार भात पानी खुआ हो गल एकदम सिंपल भाते खालू भात दाइल आलू भाजी आरो अकनमान कणी तरकारी आसिले आको स्टाइल लागिए गल आको लिपस्टिक लगाई और एबार कि पिन्धिसे मोर सैंडल सैंडल केले पिन्धिसा हाँ और मोर सैंडल पिन्धि लले जुआ खुला के जुआ ना खुलो नुआरा तो तुम्ही एजु पिन्धिबा हाँ धाम के पड़ जाबा मोय डांगर होय गुलु एको डांगर होय जुआ ना तुम्ही जुआ खुला जुआ जोना प्लीज खुला हाँ बोला আমার ছোৱালী জনী অকল ডান্স নাচ গান মেকআপ লিপষ্টিক এইবিলাক লৈয়ে ব্যস্ত হৈ আছে গোটেই লকডাউনটো তাই এইবিলাক লৈয়ে ব্যস্ত হৈ থাকিলে এতিয়া লকডাউন খোলাৰ পিছতো এইবোৰ অভ্যাস তাই নোযোৱাই হৈছে ইনফেক্ট মই আপোনালোককো সুধিব বিচাৰিছোঁ যে আমাৰ লকডাউনে কিছুমান আমাৰ এনেকুৱা কিছুমান বিহেভ বা এনেকুৱা কিছুমান স্বভাৱ কৰি দিলে যে আমাৰ এতিয়া লকডাউন শেষৰ পিছতো কিন্তু এইবোৰ আঁতৰি যোৱা নাই নহয়নে বাৰু যেনেকে ধৰক বহুত এনেকুৱা বস্তু আছে এটা হৈছে যে আমি ধৰক এতিয়া লকডাউন যেতিয়া নাছি হৈ আছিলে তেতিয়া আমি ঘৰতে ধৰক ৱৰ্কআউট কৰিছিলোঁ বা কিবা কৰিছিলোঁ এতিয়া যদি জিম চিমবিলাক ভৱিষ্যতলৈ খোলে বা এতিয়া খুলিছে যদিও মোৰ ইমান মই নাজানো দেই যদি খুলিছেও বা খুলেও তেতিয়াহ'লে বহুত মানুহ নোযোৱাকৈ থাকিব ঘৰতে কৰি কৰি অভ্যাস হৈ গ'ল এতিয়া ঘৰতে কৰিব নে কি কয় তো মোৰটোতো ডেফিনেটলি এটা খুলিলেও মই নাযাম কেতিয়াও মই ঘৰতে কৰিম যিমান পাৰোঁ নহয় নকৰিম যদি নকৰিম কিন্তু আকৌ মই জিমত পইচাকেইটা খৰচ নকৰোঁ কিন্তু হাঁহি যোৱা গুড ইভিনিং ফ্ৰেণ্ডছ এতিয়া 7:30 হৈছে আৰু আমাৰ চাহটা খোৱা হৈছে হাঁহি শুই আছিলে জাষ্ট উঠিছে আৰু এতিয়া মই তাইক কি খাবলৈ দিছোঁ চাব দেই এইজনী কি খাব দিছোঁ হাঁহি আৰু কেনেকুৱা হৈছে কৈ দিয়া আজি মই কেনেকুৱা বনাইছো জিন্দগীত দেখা নাই তুমি এনেকুৱা ইয়ামি সস লগাই খাইছা খাই থাকা অকে তো সেয়াই জিন্দগীত দেখা নাই বোলে তাই তেনেকুৱা পকৰি জয়ো আছে সেয়া আৰাম কৰি আছে কি কৰিব আৰু তো সেয়াই অকণমান পাহৰিয়ে যাওঁ মাজে মাজে যে মই মানে কেমেৰাটো তুলি ল'ব লাগে বুলি তাৰপিছত আকৌ পুটুককৈ মনত পৰে এতিয়া চাহ অলৰেডি খায়ে দিলোঁ আপোনালোকৰ লগত কথা পাতিব তেতিয়া পাহৰিয়ে গ'লোঁ চাহ মানে কি পটককৈ পকৰি বনালোঁ তাৰপিছত চাহৰ লগত খালোঁ খাই শেষৰ পিছত মনত পৰিলে যে অ' মই ব্লগ কৰি আছিলোঁ আজি মই কথা পাতিবলৈ আপোনালোকক দেখুৱাবলৈ চব পাহৰিলোঁ আহিছে যি কি নহওক এতিয়া হাঁহিক দিওঁতে মনত পৰিলে যে এবাৰ দেখুৱাই দিওঁ তো সেইটোৱে ফ্ৰেণ্ডছ চাওঁ আৰু কি কি দেখাব পাৰোঁ কি কি কৰি যাওঁ যি কি নহওক যিমানটো পাৰোঁ মই চেষ্টা কৰি আছোঁ দেখুৱাবৰ বাবে আচ্ছা চুলিখিনি বহুতে মোক কয় যে আপোনাৰ চুলিখিনি আজিকালি দেখিব মন নাযায় কি কৰিব আৰু
চুলিখিনি এনেকুৱা হল এতিয়া কি কৰিব দেখিব মন নগলেও সহ্য কৰিব লাগিব এতিয়া মই কাটি দিবতো নোৱাৰো টকলা কৰি দিব নোৱাৰো এইকেইটা হৈছে কচু গুল গুলকে কাটিছে ফ্রাই কৰিব এয়া হৈছে ভাজি মিক্স ভাজি আৰু এফালে কাটি আছে জয়ে কি সো ফ্রেন্ডস আজি হৈছে বেলেগ এটা দিন আৰু ইতিমধ্যে গম পাইছে পাঘৰত সোমাইছে আজি জয় আৰু আজিৰ বাবে মাটন বনাইছে অলৰেডি বনোৱা হৈ গ'ল কিন্তু জয়ে কাইলৈ কাৰণেও প্ৰিপাৰেশ্যন কৰি থৈ দিছে তো এনেকৈ কৰি থৈ জয়ে কেতিয়াবা কেতিয়াবা যেতিয়া মানে এডভান্স হৈ থাকে মোৰো বনাবলৈ সুবিধা হয় আৰু জয়ৰো সুবিধা হয় আৰু দেখিলাকনে মোক তাৰমানে কেলে দেখাইছে এতিয়া আমাৰ চুলিখিনি মানে চেম চেমকৈ মোক বান্ধি দিব দিলে তো তাইখিনি এনেকৈ উলিয়াই লৈছে যে সেইটো কাৰণে দেখাইছে তো সেয়াই ফ্ৰেণ্ডছ আজি বেলেগ এটা দিন হয় আজিও যিমানখিনি পাৰোঁ ব্লগ কৰিবলৈ চেষ্টা কৰিম কালি আচলতে ব্লগটো আধাতে এৰিব লগা হ'ল কিবাকিবি বেলেগ বেলেগ ধৰণৰ সমস্যা কিছুমানো ওলায় কেতিয়াবা মনবিলাক ভাল হৈ থাকে কেতিয়াবা মনবিলাক ভাল হৈ নাথাকে কাৰণ জানেই চিটুৱেশ্যনটো কি হৈ আছে ইমান কেতিয়াবা বেয়া বেয়া কিছুমান খবৰ পাওঁ যেনেকৈ যোৱাকালি মই খবৰ এটা পালোঁ মোৰ খুব ভাল বান্ধৱী এজনীৰ দেউতাক ঢুকালে গতিকে এই বছৰটো আৰম্ভণিৰ পৰাই ইমান বেয়া বেয়া খবৰ কিছুমান পাই আছোঁ চিনাকি অচিনাকি ইমান মানুহক হেৰুৱাইছোঁ সঁচাকৈ মানে এই 2020 চনটো যেন কেতিয়া শেষ হ'ব কেতিয়া শেষ হ'ব সেনেকুৱা লাগিছে সেয়াই আমাৰো লাইফটো এনেকৈ চলি আছে ভাল বেয়াৰ মাজত আজি যদি ভাল কাইলৈ বেয়া গতিকে প্ৰত্যেকজন ব্যক্তিৰ জীৱনত ভাল বেয়া মুহূৰ্তবোৰ আহে সেইবিলাক নেওচিয়ে আগুৱাই যাবই লাগিব লাইফটোলৈ গৈয়ে থাকিব লাগিব সেই গতিকে আপোনালোককো কওঁ যে সদায় হাঁহি থাকিব আৰু পজিটিভ থাকিব কাৰণ হাঁহি হাঁহি লাইফটো আগুৱাই লৈ যাবলৈ সহজ হয় অলপ কিন্তু যেতিয়া মনটো বেয়া লাগে দুখত থাকোঁ বা দুখৰ দিনবোৰ নেযায় নোপোৱাই লাগে আৰু ভাল লগা মুহূৰ্তবিলাক খুব সোনকালে পাৰ হয় এনেকুৱা নিচিনা লাগে নহয়নে বাৰু মন কৰিব যেতিয়া মানে কিবা এটা বস্তু খুব ভাল লাগে নহয় সেই মুহূৰ্তটো যেন পুতুককৈ পাৰ হৈ গৈছে তেনেকুৱা লাগে তো এই 2020 চনটো আমি খুব সোনকালে পাৰ কৰিব লাগিব আৰু সেই পাৰ কৰিবৰ বাবে আমি সদায় হাঁহি হাঁহি আৰু ফূৰ্তি লগোৱাই পাৰ কৰিব লাগিব তেতিয়াহে সোনকালে পাৰ হ'ব নহ'লে যদি দুখত বহি থাকোঁ নহয় এই মানে বছৰটো পাৰ নোহোৱাই হ'ব তো সেয়াই ফ্ৰেণ্ডছ আৰু কি ক'ম আৰু যিমান পাৰিছোঁ যিমান মোৰ ফালৰ পৰা মানে চেষ্টা কৰিছোঁ যাতে মই আপোনালোকৰ বাবে ব্লগবিলাক কৰি যাওঁ কিন্তু কেতিয়াবা তাৰ মাজতো ময়ো খুব মানে নিৰাশ হৈ পৰোঁ কিন্তু আকৌ মুহূৰ্ততে মাইণ্ডটো ডাইভাৰ্ট কৰি পেলাই আৰু চেষ্টা কৰোঁ বেলেগ কৰিবলৈ আৰু কি জানে মোক খুব সহায় কৰে হাঁহিয়ে এনেকুৱা বেয়া মুহূৰ্ত কিছুমান পাৰ কৰিবলৈ হাঁহিয়ে খুব সহায় কৰে ন হাঁহি গতিকে সৰু ছোৱালী বা ল'ৰা ছোৱালী থাকিলে বা ঘৰত যদি আপোনালোকৰ কিবা পেটছো আছে পেট থাকিলে মানেও খুব সোনকালে দিনবিলাক ভাল হৈ যায় বুলি কয় আৰু খুব সোনকালে দিনবিলাক পাৰ হৈ যায় বুলি কয় কাৰণ তেওঁলোকৰ লগত লাগি থাকিলে সময়টো সোনকালে গুচি যায় তো হাঁহিৰ লগতো মোৰ সেই লাগি লাগি ইটো সিটো কাম কৰি কৰি তাইৰ বদমাচিবিলাকৰ মানে চিঞৰি চিঞৰিয়ে দিনবিলাক পাৰ হৈ যায় তো সেইটোৱে হৈছে কথা এতিয়া আমাৰ প্ৰিপাৰেশ্যনটো জয়ে অহা কাইলৈ কাৰণে কৰি থৈছে আজিতো মাটন চাটন অলৰেডি হৈয়ে গ'ল আৰু যোনদিনাখন মাছ মাংস থাকে সেইদিনাখন মই পাকঘৰত খুব কমেই সোমাওঁ সেয়া আপোনালোকে বহুতে জানেই আৰু বাকী আপডেটছৰ কাৰণে মোৰ লাইফ আপডেটছৰ কাৰণে মোক ইনষ্টাগ্ৰামত ফ'ল' কৰিবলৈ নাপাহৰিব মোৰ ID টো মিনাক্ষী গগৈ হয় মই ডেছক্ৰিপশ্যন বক্সত পাৰিলে দি দিম আৰু সেয়াই আৰু লাইফটো গৈ আছে লগ পাম আকৌ পিছত এতিয়ালৈ কেমেৰাটো বন্ধ কৰোঁ কিয় কিয় কিয়
কলা হাই ফ্রেন্ডস ইটা মই হে ভাত খাই ললো ইটা মামিয়ে মোক সবজি বানি বনাব তার পর কি কবা তুমি সবজি লেলো কি কবা সবজি লেলো দেখিল না মামিয়ে মোক কেনকুয়া করে দিছে হব এতিয়া এতিয়া মামি প্লিজ তুমি মোক লিপস্টিক দিয়া আকো লিপস্টিক কেলে লাগে লিপস্টিক কেলে লাগে দরজা কিয় বন্ধ কৰিছা বলা লড়কা তো মিলা নি হো দেখিলে কি কি কই থাকিব লগা হয় ফুলিয়ে গল सब्जी ले लो रबा सब्जी को सब्जी वाली होय बोले रबा मय दिसु रबा मय दिसु सब्जी ले लो क्वा को सब्जी ले लो सब्जी वाली देखुन सब्जी तु इमान गोधुर नुवारी साय डांगी बोले हां नुवारी साय आ मय नुवारी से धरा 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 पुरी जाबो तो अमर सब्जी वाली इते सब्जी बिकी करबो की सब्जी आसे टमेटो आमो सब्जी निकी आम देखुन फ्रूट्स आरो इतु की बोली कोय जिका जिका आरो भुज्जलकिया भुज्जलकिया आसे भुज्जलकिया के टका 5 टका 5 टका बहुत हस्तात दिसा देखुन तुमी बहुत हस्तात दिसा न सब्जी वेला अच्छा सब्जी वाली आज व्लॉग टू हैक कर दिया सब्जी वाली होय आरो मोर दुपट्टा हे पुरी पुरी जाय दुपट्टा पुरी पुरी जाय लय लवा एटिया सो फ्रेंड्स हे आय सब्जी वाली बनालु आरो एनफा गुटे दिन तु जे किमान मय करि थाकिबो लागिबो पत्ता नाय जिकि न ह गाजिर ब्लॉग ति याते हमरै दियो आपन लोग कुनर लग पाम अन्यता ब्लॉगत एटा होरु ब्लॉग जानु इकु नाय ब्लॉग टुर भितरत साबोलै किन्तु जिकि न हाय चेष्टा करि गसु मय जाते जिमान पारु आपन लोगक एन्टरटेन करबो पारु तेतिया हले आजि लय बिदाय लैसु पुनर लग पाम अन्यता ब्लॉगत तेतिया लय हाहि थाकिबो फुटि थाकिबो आरो अलवेज स्टे पॉजिटिव बाय लव यू ऑल